এতিয়া আমি আহিব বিচাৰিছো ভাৰতীয় গৱেষণা ক্ষেত্ৰখনলৈ। আপোনাৰ মতামত জানিব বিচাৰো, কিছুমান প্ৰশ্ন আছে আমাৰ। প্ৰথম প্ৰশ্নটো এনেকুৱা ধৰণৰ যে আপুনি তেজপুৰ বিশ্ববিদ্যালয়ত অধ্যাপনা কৰিছে আৰু এতিয়া বৰ্তমান IIT গুৱাহাটীত কৰি আছে, সেয়েহে মানে এই প্ৰশ্নটোৰ বিষয়ে আপুনি হয়তো কিছু ভালকে ক'ব পাৰিব। আমাৰ প্ৰশ্নটো এনেকুৱা ধৰণৰ যে ভাৰতত মৌলিক বিজ্ঞান বা বেচিক ছায়েন্স যাক কোৱা হয় তাৰ বাবে উৎসৰ্গিত বহুকেইখন প্ৰতিষ্ঠান আছে, যেনেকে TIFR, HRI বা IMSC বা এতিয়া নতুনকৈ গঢ়ি অহা আইজাৰ। ইয়াৰ মাজত IIT-সমূহো আছে, কিন্তু IIT-সমূহত প্ৰায়োগিক বিদ্যাত অলপ বেছি গুৰুত্ব দিয়া হয় কিছু পৰিমাণে। চ' এইসমূহৰ লগতে বিশ্ববিদ্যালয়সমূহো আছে ভাৰতত বৰ্তমান সময়ত, কিন্তু উচ্চ গৱেষণাবোৰ বিশ্ববিদ্যালয়বোৰৰ পৰিৱৰ্তে প্ৰধানকৈ এই বেচিক ছায়েন্সৰ প্ৰতিষ্ঠানবিলাকতহে হৈ আছে। চ' আপোনাৰ কি মতামত এই বিষয়ে, মানে কিয় হৈ আছে? যদি আমি আগৰ মানে 1920 বা 1910 চনলৈ ঘূৰি যাওঁ, তেতিয়াহ'লে দেখো যে মেঘনাথ সাহা বা চিভি ৰমন বা আপোনাৰ সত্যেন্দ্ৰনাথ বসু, তেওঁলোকে কিন্তু বিশ্ববিদ্যালয়সমূহতে গৱেষণা কৰিছিল, মানে এনেকুৱা ধৰণৰ প্ৰতিষ্ঠানক কৰা নাছিলে। চ' এই কাৰণটো কি, কিয় আপুনি ভাবে যে এইটো শ্বিফ্টটো কিয় হৈছে, মানে বিশ্ববিদ্যালয়ৰ পৰা এনেকুৱা মৌলিক গৱেষণা প্ৰতিষ্ঠানসমূহলৈ? এইটোৰ মানে মোৰ এটা সীমিত অভিজ্ঞতাৰ পৰা মই ভাবোঁ অকল এটা কাৰণ বুলি নহয়, দুই তিনিটা কাৰণ হ'ব পাৰে। আমি আমি চৰকাৰৰ ফালৰ পৰাও আমি এতিয়া IIT, আইজাৰ বা এই ইনষ্টিটিউটবিলাকক যিটো ইম্পৰ্টেঞ্চ বা প্ৰমোট কৰা হৈছে সেইটো, সেই গুৰুত্বটো মই নাভাবোঁ যে বিশ্ববিদ্যালয়সমূহত সমপৰিমাণে দিয়া হৈছে। গতিকে সেইটো কাৰণেও হয়তো পুৰণি কালত যিহেতু ইনষ্টিটিউট কালচাৰটো ইমান এটা নাছিলে, মেবি অনলি TIFR বা IISc আছিলে, বেলেগ নাছিলেই। সেইটো সময়ত ইউনিভাৰ্চিটিবিলাকেই আছিলে একমাত্ৰ মানে উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান। এতিয়া কি হৈছে, এই ইনষ্টিটিউটবোৰ হোৱাৰ কাৰণে চৰকাৰৰ ফালৰ পৰাতো প্ৰমোশ্যনটো হৈ গ'ল, ফাণ্ডিং মানে ফাণ্ডিঙৰ ফালৰ পৰাই হওক বা অন্য ফেচিলিটিৰ ফালৰ পৰাই হওক, ইনষ্টিটিউটবিলাকে মানে ভাল ফেকাল্টি বুলিয়ে নহয় ভাল ষ্টুডেণ্টবিলাকো এট্ৰাক্ট কৰি কৰি লৈ আহে। গতিকে এইটো মানে এটা নন লিনিয়াৰ প্ৰচেছ বুলি ক'ব লাগিব, এটা এইটোৰ জগৰীয়া ইটো এইটোৰ কাৰণ ইটো এইটোৰ কাৰণ। আৰু ইউনিভাৰ্চিটিবিলাক, আৰু অকল এইটোৱেই নহয় যে অকল চৰকাৰক দোষ দি পেলাই ইউনিভাৰ্চিটিবিলাকে সদায় ক'ব পাৰিব যে অ'কে মানে আমি পিছ পৰি গৈছোঁ কাৰণ ফাণ্ডিং নাই বা তেনেকুৱা নাই। আই থিংক যিমানখিনি পাৰি ইউনিভাৰ্চিটিবিলাকৰ কাৰিকুলাম বা যিটো শিক্ষা পদ্ধতি সেইটো অকণমান মানে সময়ৰ লগে লগে অকণমান মানে ইভলভ বা সময়ৰ লগত খাপ খোৱাকৈ মানে যদি আগবঢ়াব পৰা যায়, আৰু পৰীক্ষাৰ যিটো পদ্ধতি মানে স্ক'ৰ কৰাটো বা গ্ৰেড পোৱাটো বা CPI, এই বস্তুবিলাক মানে স্ক'ৰ অৰিয়েণ্টেড নহৈ পেলাই অকণমান নলেজ অৰিয়েণ্টেড মানে কি শিকিছে সেইটোত বেছি গুৰুত্ব দিয়াটো এটা মানে মই ভাবোঁ প্ৰয়োজন। আৰু সেইটো অকল ইউনিভাৰ্চিটি বুলিয়ে মই কোৱা নাই, এইটো আচলতে ইনষ্টিটিউটবিলাকতো সোমাই পৰিছে, মানে কি শিকিছে বা কিমান শিকিলোঁ সেইটোত গুৰুত্বটো বেছি দিব লাগে মই ভাবোঁ। অকল CPI 9.something 8.something সেইটোৱে সকলো নহয়, কিন্তু ইউনিভাৰ্চিটিবিলাকে মই ভাবোঁ এইটো এটা কাৰণ, মেজৰ কাৰণ, মানে ভাল ফেকাল্টি তালে নাযায় বা ভাল ষ্টুডেণ্টো তালে নাযায়। আৰু মানে বহুতো ইউনিভাৰ্চিটিত মই দেখোঁ যে কাৰিকুলামবিলাকো অকণমান আউটডেটেড, গতিকে সময়ৰ লগত সেইটো এটা খাপ খোৱা নাই। গতিকে মোৰ সীমিত অভিজ্ঞতাৰ পৰা এইকেইটাই কাৰণ যেন লাগে, আৰু হয়তো বহুত কাৰণ থাকিব পাৰে। এইটো এটা কঠিন প্ৰশ্ন আৰু এটা কমপ্লেক্স থিং, ৱাই মানে যোৱা কেইবাটাও দশকত ইউনিভাৰ্চিটিৰ অৱস্থাটো অকণমান বেয়া হৈছে। কিন্তু মই ভাবোঁ এতিয়া ইউনিভাৰ্চিটিবিলাককো অকণমান আপলিফ্ট কৰিব লাগে মানে চৰকাৰৰ ফালৰ পৰা। অকল ইনষ্টিটিউট কালচাৰটোৱে যথেষ্ট নহয়, ইউনিভাৰ্চিটিবিলাককো, ইউনিভাৰ্চিটি ইজ এ ব্ৰডাৰ প্লেটফৰ্ম ফৰ মানে হায়াৰ এডুকেশ্যন। আমাৰ ইনষ্টিটিউটবিলাক অলপ লিমিটেড, মানে অকণমান কিছুমান ডিপাৰ্টমেণ্ট থাকে, কিছুমান ব্ৰাঞ্চ থাকে, গতিকে দুইটাকে সমানে ইম্পৰ্টেঞ্চ দিব লাগে, ভাল ফেকাল্টি ৰিক্ৰুট কৰিব লাগে। চ' আৰু কাৰিকুলামবিলাক সময়ৰ লগত খাপ খুৱাব লাগে, পৰীক্ষা সিস্টেমটো অলপ বেলেগ কৰিব লাগে, লাৰ্নিং বেছড হ'ব লাগে, নট জাষ্ট স্কৰিং বেছড। চ' আই হোপ আপুনি